নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল অসমৰ ঠিকাদাৰৰ সকলো হয় ঠিকেই শুনিছে অসমৰ ঠিকাদাৰে এতিয়া কানিব লাগিব যোৱা 8 আগষ্টত লোক নিৰ্মাণ বিভাগৰ আয়ুক্ত চন্দন শৰ্মা স্বাক্ষৰিত এখন পত্ৰ এতিয়া হাহাকাৰ লগাইছে ঠিকাদাৰৰ মাজত এই পত্ৰখনত স্পষ্টভাৱে উল্লেখ আছে যে এতিয়া পঞ্জীয়ন আৰু নবীকৰণৰ বাবে যিসকল ঠিকাদাৰ আছে তেওঁলোকে মাচুল অত্যধিক হাৰত দিব লাগিব লগতে সেই মাচুল এককালীন হ'ব আৰু সেই মাচুল কেতিয়াও উভতাই নাপাব মানে সেই পইচাখিনি ৰিম্বাৰ্স কৰিব নোৱাৰিব লোক নিৰ্মাণ বিভাগৰ এই পত্ৰখনে কি কি কথা কৈছে সেইখিনি আমি আপোনালোকক ক'ব বিচাৰিছোঁ প্ৰথম শ্ৰেণীৰ ক খ গ আৰু দ্বিতীয় শ্ৰেণীৰ লগতে তৃতীয় শ্ৰেণীৰ বাবে যি এককালীন আৰু কেতিয়াও উভতাই নোপোৱা মাচুল আছে বা কেতিয়াও ঘূৰাই নোপোৱা মাচুল আছে সেই যি মাচুল আৰু কেতিয়াও ঠিকাদাৰসকলে নাপাব আকৌ ঘূৰাই বা ৰিম্বাৰ্ছ কৰিব নোৱাৰিব সেই মাচুলবোৰৰ পৰিমাণ হৈছে প্ৰথম শ্ৰেণীৰ কৰ বাবে 5 লাখ টকা প্ৰথম শ্ৰেণীৰ খৰ বাবে 2 লাখ টকা আৰু প্ৰথম শ্ৰেণীৰ গৰ বাবে 3 লাখ টকাৰ মাচুল দ্বিতীয় শ্ৰেণীৰ বাবে 50,000 টকা আৰু তৃতীয় শ্ৰেণীৰ বাবে 25,000 টকা অসমত এনে বহু নিবনুৱা শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে যিসকলে ঠিকাকেই পেচা হিচাপে গ্ৰহণ কৰিছে আৰু সেই নিবনুৱা যুৱক যুৱতীসকলৰ ওপৰত এতিয়া মাধমাৰ পৰিছে এক প্ৰকাৰ সৰগ ভাগি পৰিছে তেওঁলোকৰ মূৰত কাৰণ ইমান পৰিমাণৰ টকা এজন নিবনুৱা যুৱক যুৱতীৰ বাবে দিয়াটো সহজ সাধ্য নহয় বা সম্ভৱেই নহয় প্ৰথম শ্ৰেণীৰ কৰ বাবে 5 লাখ টকা ধেমালি এমাউণ্ট এটা নহয় লগতে প্ৰথম শ্ৰেণীৰ খৰ বাবে 2 লাখ টকাও কম এটা এমাউণ্ট নহয় যিটো টকা তেওঁলোকে আকৌ ঘূৰায়ো নাপাব আৰু প্ৰথম শ্ৰেণীৰ গড় বাবে 1 লাখ টকা নিবনুৱা যুৱক যুৱতীৰ বাবে সেইটো সম্ভৱ নহয় আৰু কোনোবাই যদি দ্বিতীয় শ্ৰেণীৰ ঠিকাদাৰ হ'ব বিচাৰে তেনেহ'লে তেওঁ 50,000 টকা দিব লাগিব আৰু তৃতীয় শ্ৰেণীৰ বাবে 25,000 টকা এতিয়া একাংশ এনেধৰণে কৈছে যে ৰাজকোষ টনকিয়াল কৰিবৰ বাবেই এই সিদ্ধান্ত লৈছে নেকি ৰাজ্য চৰকাৰে যদি ৰাজকোষ টনকিয়াল কৰিবৰ বাবে লৈছে তেনেহ'লে আমি লোক নিৰ্মাণ বিভাগৰেই বিভিন্ন শ্ৰেণীৰ যদি ঠিকাদাৰৰ সংখ্যা চাওঁ সেয়া হৈছে 10,000 আৰু 10,000 ঠিকাদাৰৰ পৰা স্বাভাৱিকতেই ইমান পৰিমাণৰ ধন লৈ যিটো ধন একেবাৰে লোক নিৰ্মাণ বিভাগতেই থাকি যাব সেই ধনটো আৰু ঘূৰাই দিয়াৰ প্ৰশ্নই নুঠে স্বাভাৱিকতে ৰাজকোষ কিছু পৰিমাণে টনকিয়াল হ'বই কিন্তু যিসকল নিবনুৱা যুৱক যুৱতী আছে বা যিসকলে নতুনকৈ এই পেচাটো গ্ৰহণ কৰিম বুলি ভাবিছে তেওঁলোকক এক প্ৰকাৰ চাইড কৰাৰ প্ৰক্ৰিয়া নহয়নে বা তেওঁলোকক একেবাৰে আঁতৰ কৰি দিয়াৰ প্ৰক্ৰিয়া নহয়নে তেওঁলোকেতো আৰু সাহস নকৰিব এই নতুনকৈ ঠিকাদাৰী পেচাটো গ্ৰহণ কৰিবলৈ কাৰণ ইমান টকা নিবনুৱা বা বিশেষভাৱে সবল নোহোৱা পৰিয়াল এটাৰ বাবে দিয়াটো সম্ভৱ নহয় কাৰণ যিকোনো যুৱক যুৱতীয়ে ইমান টকা এবাৰতে গোটাব নোৱাৰিব সেইটো এককালীনভাৱে দিব লাগিব আৰু সেই টকা কেতিয়াও যিহেতু ঘূৰাই নাপাব সেই টকাটো দিওঁতে 100 বাৰ চিন্তা কৰিব লাগিব আৰু তাৰপাছত ঠিকাৰ কামবোৰ আছে আৰু ইয়াৰ নবীকৰণৰ কথাও আছে নবীকৰণৰ বাবদেও যিখিনি মাচুল দিব লাগিব সেই মাচুলো ঘূৰাই নাপাব সেয়েহে বহুতে এনেধৰণে কৈছে যে পুঁজিপতি ঠিকাদাৰক ৰক্ষণাবেক্ষণ দিয়াৰ ই কৌশল নেকি কেৱল পুঁজিপতি ঠিকাদাৰসকলৰ কথা চিন্তা কৰিছে আৰু যিসকলে ঠিকাক পেচা হিচাপে গ্ৰহণ কৰিম বুলি ভাবি আছে যুৱক যুৱতীয়ে তেওঁলোকে ঠিকাদাৰী এই পেচাটোক একেবাৰে বাদ দিব লাগিব সেইটো এটা ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে কাৰণ ইমান এটা বিগ এমাউণ্ট এজন যুৱক বা যুৱতীৰ বাবে একেবাৰতে খৰচ কৰাটো সম্ভৱ নহয় বহুতে এই কথাটো চিন্তা কৰি 100 বাৰ ভাবিব লাগিব যে মই ইমান টকা ক'ৰ পৰা আনো আৰু যাৰ বাবে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সেয়েহে কৈছোঁ অসমৰ ঠিকাদাৰৰ চকুলো ইয়াক অন্য ধৰণে ভাবিব পৰা কিবা থল আছিল নেকি কেৱল ৰাজকোষ টনকিয়াল কৰিবৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে নে সঁচাকৈ যেনেধৰণৰ অভিযোগ আহিছে যে পুঁজিপতি ঠিকাদাৰক ৰক্ষণাবেক্ষণ দিয়াৰ বাবে এই ব্যৱস্থা লোৱা হৈছে তাত কিন্তু বহুকেইটা প্ৰশ্ন আহিব আৰু অসমৰ নিচিনা ঠাইত ইমান এটা ডাঙৰ এমাউণ্ট ইমান ডাঙৰ এটা টকাৰ সংখ্যা দিয়াটো বহুতৰ বাবে অসম্ভৱ কোনোবা ক্লাছ 1 ঠিকাদাৰে হয়তো 5 লাখ টকা দিব পাৰিব পাৰে যিসকলৰ ইচ্ছা আছে ক্লাছ 1 ঠিকাদাৰ হোৱাৰ তেওঁলোকৰ বাবে হয়তো 5 লাখ টকা বৰ ডাঙৰ টকা নহ'বও পাৰে কিন্তু বহুতৰ বাবে হয়তো হয় 5 লাখ টকা সৰু টকা নহয় 5 লাখ টকাটো বহুত টকা বহুতৰ বাবে আপোনালোকে এই ক্ষেত্ৰত কি মতামত আগবঢ়ায় আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক ধন্যবাদ